বন্ধু বান্ধৱীসকল আহি গ'ল দুৰ্গা পূজা মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু তাৰ পাছতেই দুৰ্গা পূজা আহি পালে তো বন্ধু বান্ধৱীসকল সেই দুৰ্গা পূজাত আমাৰ প্ৰত্যেকৰে দহ হাজাৰৰ পৰা বিছ হাজাৰ টকালৈকে খৰচা হয় তো এইবাৰো হ'ব আমি কাপোৰ কিনাৰ পৰা মিঠাই খোৱালৈকে দহ হাজাৰৰ পৰা বিছ হাজাৰ টকাৰ প্ৰয়োজন হয় প্ৰত্যেকবাৰে দুৰ্গা পূজাত কিন্তু এইবাৰতো পৰিস্থিতি একেবাৰে বেয়া এই বেয়া পৰিস্থিতিত দহ হাজাৰ টকা এটা খৰচা কৰিবলৈ আমাৰ সকলোৰে ইচ্ছা নাযায় কিন্তু বন্ধু বান্ধৱীসকল আপোনালোকলৈ মই এটা আজি ভাল খবৰ আনিছোঁ আপোনালোক প্ৰত্যেকেই দহ হাজাৰ টকাকৈ পাব আপোনালোক প্ৰত্যেকেই দহ হাজাৰৰ পৰা আৰম্ভ কৰি প্ৰায় বিছ হাজাৰ ত্ৰিছ হাজাৰ চল্লিছ হাজাৰ টকালৈকে পাব কিন্তু বন্ধু বান্ধৱীসকল কেনেকৈ পাব এই দুৰ্গা পূজাত যদি আপোনালোকে দহ হাজাৰ টকাৰো পায় তেনেহ'লে দুৰ্গা পূজাটো আপোনালোকৰ ভালদৰে চলি যাব গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব মই ষ্টেপ বাই ষ্টেপ আপোনালোকক আজি জনাম যে কেনেকৈ আপোনালোকে দুৰ্গা পূজাটো দহ হাজাৰ টকাৰ পৰা ধৰি বিছ হাজাৰ ত্ৰিছ হাজাৰ চল্লিছ হাজাৰ টকালৈকে পাব ত' বন্ধু অকল ভিডিঅ'টো একেলগে চাবৰ লগতে লাইক এটা কৰিবলৈ কিন্তু নাপাহৰিব এতিয়া চাওক মই মোৰ আহি গ'লো মোবাইল স্ক্ৰীণত আৰু ইয়াত আপোনালোকে চাৰ্চ কৰিব লাগিব আৰ্ণ কৰো দেখিছে নহয় আৰ্ণ কৰো ত' চাৰ্চ কৰিলোঁ ত' ইয়াতে এই যে দেখা পাইছে আৰ্ণ কৰো ই কে এই এপছটো আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে যদি ডাউনলোড কৰা নাই তেনেহ'লে আপোনালোকৰ ইয়াত ডাউনলোড অপচন আহিব তো আপোনালোকে ডাউনলোড কৰিব মই অলৰেডি ডাউনলোড কৰি থৈছোঁ সেইবাবে মোৰ আহিছে অ'পেন ত' মই অ'পেন কৰি লওঁ আৰু আপোনালোকে কৰিব ডাউনলোড ত' অ'পেন কৰিলোঁ অ'পেন কৰাৰ পাছত ইয়াতে আপোনালোকক অপশ্যন দুটা দিয়া দেখাইছে এটা হৈছে চাইন ইন এই চাইন ইন আৰু এয়া চাইন আপ যদিহে আপোনালোকৰ অলৰেডি ইয়াত একাউণ্ট বনাই থোৱা আছে তেনেহ'লে আপোনালোকে চাইন ইন কৰিব যদি আপোনালোকে নতুনকৈ একাউণ্ট বনাব বিচাৰিছে তেনেহ'লে চাইন আপ কৰিব ত' চাইন আপ কৰিব চাইন আপ কৰাৰ পাছত ইয়াতে আপোনালোকৰ এটা ডিটেইলছ ফিল কৰিব লাগে প্ৰথমে আপুনি ফিল কৰিব লাগিব আপোনালোকৰ নামটো তাৰপিছত ইমেইল এড্ৰেছ তাৰপাছত আপোনালোকৰ পাছৱৰ্ড এটা যিকোনো দিব পাৰে তাৰপিছত আহিলে আপোনালোকৰ মোবাইল নম্বৰ এইকেইটা বস্তু দিয়াৰ পাছত আপুনি গেট অ' টি পি ক্লিক কৰিব তাৰপাছত আপোনালোকৰ হেণ্ডছেটত এটা অ' টি পি আহিব আৰু সেই অ' টি পিটো অট'মেটিকলি এই এপছটোৱে লৈ ল'ব আৰু তাৰপাছত আপোনালোকৰ অ'পেন হৈ যাব আৰু যিসকলৰ নেকি ইয়াতে অলৰেডি একাউণ্ট বনাই থোৱা আছে তো তেওঁলোকে চিন্তা নাই তো তেওঁলোকে কৰিব লাগিব চাইন ইন আৰু ইয়াতে আপোনালোকৰ যি নেকি ইমেইল আইডি সেই ইমেইল আইডিয়ে এণ্টাৰ কৰিব আৰু লগতে পাছৱৰ্ড এণ্টাৰ কৰিব এতিয়া মই মোৰ ইমেইল আইডি আৰু পাছৱৰ্ড এণ্টাৰ কৰি লওঁ তো ইয়াতে চাওক মই মোৰ একাউণ্টটো জাষ্ট খুলিছিলোঁহে ইয়াতে মোৰ পাঁচশ বিছ টকা ইনকম হৈছে তো এতিয়া আপোনালোকেও ইনকম কৰিব পাৰিব এনেধৰণেৰে পাঁচশ হাজাৰ দহ হাজাৰ বিছ হাজাৰ ত্ৰিছ হাজাৰ টকালৈকে ইনকম কৰিব পাৰিব এতিয়া কথাটো হ'ল আপোনালোকে কেনেকৈ ইনকাম কৰিব ত' তাৰ বাবে চাওক আপোনালোকে প্ৰথমে কি কৰিব লাগিব আপোনালোকে ফ্লিপকাৰ্ট বা এমেজনত যাব লাগিব তো আপোনালোকে ফ্লিপকাৰ্ট এমেজনৰ পৰা বস্তু শ্বেয়াৰ কৰিও পইচা ইনকম কৰিব পাৰে ত' কথাটো হ'ল এতিয়া আপোনাৰ দুৰ্গা পূজা তো দুৰ্গা পূজা ছিজনত সকলোকে বস্তুৰ প্ৰয়োজন হ'ব তো সেইকাৰণে কেৱল আপুনি কি কৰিব লাগে ইয়াৰ পৰা লিংকটো ক্লিক কৰি আপোনাৰ বন্ধুবৰ্গ হওক বা আপোনাৰ আত্মীয় স্বজনলৈ শ্বেয়াৰ কৰিব লাগে তো তাতনো কি ডাঙৰ কথাটো হ'ল তো ইয়াতে আপুনি প্ৰথমতে যিটো নেকি শ্বেয়াৰ অপশ্যন দেখিছে বস্তুটো উলিয়াই ল'ব উলিয়াই লৈ শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে ইয়াতে দেখিছে নহয় আপোনালোকে কপিটো এই কপি অপশ্যনটোত ক্লিক কৰিলে কপি হৈ গ'ল এতিয়া কপি হোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনালোকে যাব লাগিব এই যিটো নেকি আৰ্ণ কৰোঁ এপছ আছে তাত যাব লাগিব তাত গ'ল ইয়াতে আপোনালোকে দেখা পাই আছে এইটো মেক লিংক দেখিছেনে ইয়াত ক্লিক কৰিব লাগিব মেক লিংক ক্লিক কৰাৰ পিছত ইয়াতে দেখিছে নহয় পেষ্ট লিংক তাতে আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ লিংকটো পে'ষ্ট কৰি দিব লাগিব পে'ষ্ট কৰাৰ পিছত এটা কথা মনত ৰাখিব ইয়াতে আপোনালোকে একেবাৰে প্ৰথমলৈ যাব প্ৰথমলৈ যাব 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 গৈ থাকিব ইয়াতে দেখা পাইছে দেখিছেনে এইচ টি টি পি দেখা পাইছে এইচ টি টি পি দেখা পাইছে এই এইচ টি টি পিৰ আগৰ যিমানকেইটা আখৰ আছে সেইকেইটা আপুনি কি কৰিব লাগিব নাইকিয়া কৰি দিব লাগিব ত' এইচ টি টি পি আগৰ আখৰকেইটা মই কি কৰিলোঁ কাটি দিম এতিয়া মানে ত' কাটি দিলে কাটি দিয়াৰ পিছত ইয়াতে দেখিছেনে এটা অপশ্যন আছে মেক প্ৰফিট লিংক তাত ক্লিক কৰিলোঁ দেখা পাইছে আপোনালোকে মেক প্ৰফিট লিংক ক্লিক কৰাৰ লগে লগে এনেধৰণৰ অপশ্যন আহি গৈছে ত' ইয়াৰ পৰা কি কৰিব পাৰিব আপোনালোকে এইটো কপি লিংক কৰি কাৰোবালৈ শ্বেয়াৰ কৰিব পাৰিব বা হোৱাটছআপৰ জৰিয়তে আপোনালোকে কি কৰিব হোৱাটছআপ কৰাৰ লগে লগে আপোনালোকৰ হোৱাটছআপটো খোল খাই যাব তো হোৱাটছআপত আপোনালোকে কাৰোবালৈ কি কৰিব পাৰিব শ্বেয়াৰ কৰিব পাৰিব যালৈকে শ্বেয়াৰ কৰিবলৈ মন যায় তালৈকে আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব আৰু তেখেতে যেতিয়াই সেই লিংকটোত ক্লিক কৰি বস্তুটো কিনিব তেতিয়াই আপুনি তাৰ পৰা পাব পইচা ধৰি লওক ইয়াতে মই শ্বেয়াৰ কৰিলোঁ শ্বেয়াৰ কৰাৰ লগে লগে ইয়াতে অপশ্যনটো আহি গ'ল তো ইয়াতে মই কি কৰিম এইটো যদি মই ক্লিক কৰোঁ যি কোনোবাই কিনিবৰ কাৰণে তো ক্লিক কৰাৰ লগে লগে কি হ'ব সেই যিটো বস্তু নেকি আমি শ্বেয়াৰ কৰিছিলোঁ সেই বস্তুটো ডাইৰেক্টলি গৈ তাতে ফ্লিপকাৰ্টত ওলাই যাওঁ তো দেখা পাইছে আমি যিটো নেকি লিংক ক্লিক কৰিছিলোঁ সেইটো ওলাই গৈছে আৰু ইয়াৰ পৰাই তেখেতে যোনে শ্বেয়াৰ কিনিব পাৰে কি বিচাৰে তেখেতে কিনাৰ লগে লগে আপোনাৰ একাউণ্টত ইয়াৰ প্ৰফিটটো সোমাব তো ঠিক তেনেকৈ আপোনালোকে যিকোনো বস্তু শ্বেয়াৰ কৰিব পাৰিব আৰু তাৰোপৰি আৰু এটা মেইন মানে আপোনালোকক জনাবলগীয়া কথা আছে তো এপটো আপোনালোকে শ্বেয়াৰ কৰিলেও পাব পইচা তো এপ শ্বেয়াৰ কৰিলে বাৰু পইচা পায়নে হয় পইচা পায় ইয়াতে পইচা পায় তো কেনেকৈ পইচা পায় তো ইয়াতে আপোনালোকৰ এটা অপশ্যন আছে প্ৰফাইল ত' প্ৰফাইলত যাব প্ৰফাইলত যোৱাৰ পাছত ইয়াত এটা অপশ্যন আছে দেখিছেনে মাই ৰেফাৰেল মাই ৰেফাৰেলত ক্লিক কৰিলে ত' ইয়াতে দুটা অপশ্যন আছে এটা হৈছে ৰেফাৰ এণ্ড আৰ্ণ লাভ লাইফ টাইম ত' আপুনি ইয়াতে ক্লিক কৰিলে ক্লিক কৰাৰ পাছত এই যিটো নেকি অপশ্যন আহিলে হোৱাটছআপ ত' হোৱাটছআপত ঠিক গৈ ঠিক তেনেকৈ এই এপছটো আপুনি কাৰোবাক শ্বেয়াৰ কৰিব তো ইয়াতে ধৰি লওক মই শ্বেয়াৰ কৰি দিলোঁ ত' আপুনি এনেকৈ শ্বেয়াৰ কৰাৰ লগে লগেও সেই আপুনি যালৈকে শ্বেয়াৰ কৰিব তেখেতেও যেতিয়া নেকি কাৰোবাক কিবা এটা শ্বেয়াৰ কৰিব তেখেতে যেতিয়া নেকি পইচা ইনকম কৰিব ত' আপুনিও তাৰ পৰা ইনকম কৰিব পাৰিব নহয়নে বাৰু এটা বঢ়িয়া ৰেপ গতিকে এতিয়াই যাওক ডাউনলোড কৰক আৰু পইচা ইনকম কৰিবলৈ লওক তো আপোনালোকে আহি আছে দুৰ্গা পূজা সকলোকে হেপী দুৰ্গা পূজা জনাই আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম